আজি আমি ডি এফ আই এছ এফ আই আৰু জৈৱ বৈচিত্ৰ পেচোৱাল আমি জিলা কমিটী হৈ আমি জিবনলৈ আহিছোঁ আৰু জিবনৰ বিশেষতো আপোনালোকে গম পায় যে ঊনৈছশ দুই চনৰ পৰা যি বেংগলৰ পৰা যি ট্ৰেইন লাইন বনাইছিলে তিনিচুকীয়ালৈ এই তিনিচুকীয়া লাইনৰ বিভিন্ন সময়ত উন্নতিকৰণ হৈছে ডেভলপ হৈছে পৰিৱৰ্তন হৈছে এই পৰিৱৰ্তন আহি আহি আজি আমি দেখিছোঁ দুহেজাৰ চৌব্বিছ চনত এই ৰেল লাইনত তেওঁলোকে বৈদ্যুতিকৰণৰ কৰি আমাৰ জীৱনৰ মাজেৰেই যি দুপাঠ হৈছে সেই দুই পাটত আপোনাৰ জীৱনৰ মাজেৰেই বৈদ্যুতিকৰণ কৰি ট্ৰেইন চলাচল হ'ব যি চলাচল হ'লে আমাৰ এই জীৱনৰ বিভিন্ন জন্তুৰ মৃত্যু হোৱাৰ আকাংক্ষা আছে আমি বহু সময় দেখিছোঁ যে ইয়াত হাতী বা বান্দৰ বিভিন্ন সাপ বা বিভিন্ন ইয়াত যীব জন্তু আছে সেই তেওঁলোকে ট্রেন এক্সিডেন্ট হওয়া দেখিছো এই এক্সিডেন্ট হয়ে বহু জীব লাহে লাই আহিছে এটা সরকারের যে আধুনিকরণ বা ডেভেলপ করার নাম যৈদ্যুতিকরণ করেছে কানে কেন্ট চালিত ট্রেন চলাব আৰু আমি আজি ইয়াত এটা গুটে পরিবেশ আমি পরিদর্শন কৰিবলৈ আছি আৰু আমি দাবি এটা করব বিচার যে তেওঁলোকে যি উন্নতি আমি উন্নতি বিচাৰোঁ বা ডেভলপ বিচাৰোঁ কিন্তু এই ডেভলপৰ নামত যদি জীৱনত থকা জীৱন বান্দৰবিলাকে ভৱিষ্যতে শেষ হৈ যায় বা হাতীবিলাকে এই কাৰেণ্টৰ বা বিভিন্ন হাপ যিবিলাক আছে এই কাৰেণ্টৰ প্ৰতি যদি তেওঁলোকে মৃত্যু হ'বলগীয়া হয় তেতিয়া আগন্তুক দিনত সেই জীৱনকণ যে থাকিব সেইকণো আমাৰ কিন্তু এটা সন্দেহ যোৰহাটৰ একমাত্ৰ সেই জীৱনকণ আমাৰ এটা পৰিচয় আছে এই পৰিচয়টো আমি বচাই ৰাখিব লাগে আৰু এটা আহ্বান কৰিব খোজোঁ যে এই জীৱনখনৰ ৰক্ষাৰ স্বাৰ্থত চৰকাৰে আধুনিক এটা ধৰণে আধুনিক কৰি এটা বিকল্প পথ ঠিক কৰি কাৰেণ্টটোত দি ট্ৰেইন চলাচল কৰিব লাগে ইঞ্জিন চালিত সেইটো আমি দাবী কৰোঁ লগতে আমি এটা আহান কৰিছোঁ যে যিসকল ওচৰৰ যিসকল ব্যক্তি আছে অচেতন যিসকল নাগৰিক আছে আৰু যিসকল আপোনালোকে জানে যে জীৱনৰ লগত আমাৰ কিমান বস্তু জড়িত আছে সেইখিনি আপোনালোক যদি জানে এইখিনি আপোনালোক ওলাই আহক সেয়াই আমি আপোনালোকৰ প্ৰতি আহ্বান জনাইছোঁ লগতে আমাৰ মাজত বিপুল দা আছে আমাৰ জৈৱ বৈচিত্ৰ সংৰক্ষণ সমিতিৰ বিষয়ববীয়া গতিকে তেওঁকো আমাৰ সেই আজিৰ বিষয়টো অলপ ক'বলৈ আমাৰ মূল দাবী কাৰণ ইয়াৰ এইখন জীৱনৰ কাৰণে বিখ্যাত আৰু ইয়াতে গিবন পোৱা যায় সাতটা প্ৰজাতিৰ বান্দৰ ইয়াত পোৱা যায় কেপ লয়ংগৰ ষ্টাম্প এণ্ড মেকাউ টো টোপিমূৰীয়া বান্দৰ লাজুকী বান্দৰ অসমীয়া বান্দৰ আদি কৰি সাতটা প্ৰজাতিৰ বান্দৰ আছে আৰু এই বান্দৰখিনি সুৰক্ষা কথাটো আমি কৈছো আৰু ইয়াত দুটা পাৰ্টত আছে এইটো পাৰ্টৰ গছ আৰু এইটো পাৰ্টৰ গছ যেতিয়া সংযুক্ত হ'ব তেতিয়াহে এই পাৰৰ গিবনখিনি এইটো পাৰলৈ আহিব তাহাঁতৰ বংশ বৃদ্ধি হ'ব আৰু তাহাঁতৰ প্ৰজনন বাঢ়িব প্ৰজনন বাঢ়িব কিন্তু এতিয়া আটাইতকৈ ডাঙৰ কথা ভাৰতীয় ৰেল বিভাগে ইয়াত এঘাৰ হাজাৰ ভল্টৰ পঁচিছ হাজাৰ ভল্টৰ যিটো কাৰেণ্টৰ ব্যৱস্থা কৰি দিলে আমি ভাবিছোঁ যে অতি সোনকালে আমাৰ ইয়াত গীবন ইয়াত শেষ হৈ যোৱাৰ আমি উপক্ৰম হ'ব পাৰে কাৰণ ইয়াত ইমান হাই ভল্টেজৰ কাৰেণ্ট ইয়াত ট্ৰেইন চলাচল কৰিব তেতিয়া এই জীৱনৰ বন্যপ্ৰাণী জীৱ জন্তুলৈ ভয়ংকৰ বিপদ আহিব সেইকাৰণে চৰকাৰে ইয়াৰ এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আমি অনুৰোধ জনাইছো কাৰণ ভাৰত চৰকাৰৰ বন্যপ্ৰাণী সুৰক্ষা আইন থকাৰ পাছতো বন্যপ্ৰাণী অঞ্চল কিন্তু পঁচিছ হাজাৰ ভল্টৰ কাৰেণ্টৰ ব্যৱস্থা কৰিছে এইটোহে আমি আচলতে অৰ্থ বুজি পাবলৈ অকণমান টান পাইছো সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে ইয়াৰ বিকল্প পথৰ সন্ধান লবৰ বাবে আমি আহান জনাইছো